নমস্কাৰ যিহেতু আজি লক্ষী পূজা গতিকে সকলোৱে জ্ঞাতৰ পৰা সকলোৱে পালন কৰিছে গতিকে ময়ো সমান্তৰালকৈ আজি লক্ষী পূজাৰ সকলোকে শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু অনাগত দিনবোৰ সকলোৱে সকলোকে লক্ষী আই লগ দিয়ক সকলোৱে বছৰ বছৰ ভাল হওক তাকেই কামনা কৰিছোঁ আৰু ভিডিঅ'টো আৰম্ভ কৰিব লৈছোঁ আজি মই এনেদৰেনো আমাৰ ঘৰত বিশেষকৈ আমাৰ ঘৰৰ পৰিৱেশটোৱে দেখুৱাব চেষ্টা কৰিছোঁ কেন আজি লক্ষ্মী পূজা আমি পালন কৈছো গটিকে তাকে ভিডিওটো অকনো স্ক্রিন মকৈ চাই থাকিব ইয়া লক্ষ্মী পূজা বলি ইয়া মোৰ ঘৰ পৰিবেশটো আজি দেখাওঁ বি চেষ্টা কৰিছো ইয়া লক্ষ্মী পূজাৰ কাৰণে আপোনালোকৰ পিনে কেনে কেনে হৈছে জনাও পাৰে ইয়া আজি বেছি লাইটিং নিদিলো খালি ছাকি পোহৰতে চেষ্টা কৰি দিবকনে ইয়া ইয়া তুলকি তলত দিছো ইয়া আৰু এয়া ঘৰৰ ওপৰৰ ভিতৰলৈ দেখাম বাৰু কি কি হৈ আছে কিন্তু এয়া চাকি পোহৰত আৰু য'ত পূজা কৰিছিলোঁ আমাৰ মেইন পাকঘৰৰ ওচৰতে দেখুৱাব বিচাৰিছোঁ আপোনালোকক এয়া মায়ে পূজা দি আছে ইয়াত চব পোৱালিকেইটা আছে লগতে কেনে লাগিছে পূজা হা মিকা কেনে লাগিছে পূজাটো দেখুৱাব চেষ্টা কৰিছোঁ কেনেকৈ দিছে মায়ে পূজাটো আগবঢ়াইছে আৰু ইয়াৰ চব কিমান সুন্দৰকৈ সজাইছে এয়া ঘৰতে কৰিছোঁ আৰু নামঘৰত যে যাব লাগিব তথাপিও প্ৰথমতে ঘৰত বোলে ঘৰত কৰিবই লাগিব লক্ষীপাক আদৰিব লাগিব এয়া সুন্দৰকৈ ইয়াৰ চানা কল আঙুৰ আপেল পূজাটো যে আগবঢ়ালে কেনেকুৱা লাগিছে কওক পূজা আগবঢ়াইছোঁ আৰু প্ৰত্যেক বছৰে কৰা হয় কৰিবই লাগিব প্ৰত্যেক বছৰে কৰা হয় নাই প্ৰত্যেক বছৰে কৰোঁ সেয়া সুন্দৰকৈ দিছে আৰু কি আছে শৰাইখন শৰাইখনত এই সুন্দৰকৈ আপেল কল নাৰিকল দিছে আৰু দিবলগীয়া ধুনীয়াকৈ আৰু ভিতৰৰ পৰিৱেশ কৰিব দেখুৱামগৈ কি কি আয়োজন হৈ আছে ইয়াত হৈ আছে পূজাঘৰৰ পৰা আহিলোঁ এতিয়া ঘৰৰ ভিতৰৰ পৰিৱেশ কৰিব দেখুৱাই দিওঁ আপোনালোকক কি হৈ আছে চাওঁ ভিতৰত কি কি আয়োজন হৈছে ভিতৰ আয়োজন হৈছেনে চাওঁ কি কি হৈ আছে অঁ মানুহ ইমানকৈ আছে যে এইটো কি বনাই আছা কি মানুহ বহুত হ'ব নেকি ইমানকৈ আছে খানা এতিয়া প্ৰসাদ প্ৰসাদটো নাই কোৱা যে ঐজনী না নাই খাই কৰি বনাই আছে কি আহিছে আয়োজন কি কি আছে হা জোৰকৈ কোৱা আকৌ ৰুটি আৰু মটৰ চাওঁ পলিছে নাই আৰু এবাৰ দেখাই দিয়া কেনেকুৱা হৈছে চাওঁ অঁ মজা খানা বম পাৰ হ'ব আজিতো মাছ মাংস খাব নেপায় গতিকে মটৰ আৰু এইয়া পুৰিখন চাওঁ কেনেকুৱা লাগিছে বনাই আছে আৰু এই চব আজি যাত্ৰা হৈছে পাঁচখন হৈছেগৈ পাঁচশখন গতিকে আৰু বনাব আহিছে ইয়াৰ চাওক কিবা এটা কৈ দিয়া ভণ্টি কৈ দিয়া লাষ্ট কৰিছে ইয়াৰ বনোৱাতে পাকৈ থৈছে খুই লওক কিবা এটা কাটি নৈনিকা কয় দে নহয় নহয় প্ৰসাদটো খাই দিয়ক ভিতৰত খানা হৈ আছে বাম্পাৰ আৰু আহিবলগীয়া আছে নেকি মানুহ এইবাৰ গৰু বিষক দেখাই দিছোঁ কিজান ডেকালাৰবোৰ চায়ে বাৰু ন এয়া কিবা এটা খাই বুলি কৈ দিয়া ডাষ্ট বুলি কৈ দিয়া ৰুটি বনাব নেজানে ছা নাই জানিছে নাই পিন্ধিব চাওঁ হেল্প কৰি দিছে ন এইয়া আমাৰ ভতিজা ছোৱালী দদাই ছোৱালী ভণ্টি হয় গতিকে পৰিৱেশটো এবাৰ দেখুৱাই লওঁ আৰু ভিতৰত যিহেতু এইবাৰ আমাৰ জুবিনদাৰ কাৰণে অলপ জাক জগমকতাটো কমাই দিছোঁ গতিকে এয়া লাইটিং একেবাৰে নাইকিয়া যোৱা বছৰ হয়তো কোনে কোনে দেখিছে বা দেখুৱাইছিলোঁ ফেচবুক লাইভত হওক বা কিন্তু এইবছৰ একেবাৰে মানে নিয়মত কৰিছোঁ আৰু যিহেতু আমিতো কৰিবই লাগিব লক্ষী পূজা গতিকে লাইটিং নিদিলোঁ যিহে যিহেতু অলপ বেয়া লাগে গতিকে চাকি ঘৰৰ ধূপ আৰু মম চাকি তেলেৰে আমি আমাৰ ঘৰখন উজ্বলতা কৰিব বিচাৰিছোঁ লখিমী আই যাতে আদৰি আনিব পাৰোঁ এয়া পৰম্পৰা আমি কলগছ দিওঁৱেই কিন্তু কলগছত মূৰত এয়া চকী মম দি আদৰণি জনাইছোঁ আমাৰ যাতে লক্ষী আই আমাৰ ঘৰলৈ প্ৰৱেশ কৰে অকল আমাৰ ঘৰতে নহয় সকলো ঘৰতে প্ৰৱেশ কৰক ভালকৈ যাতে বছৰ বছৰ ভালকৈ সকলোৱে উন্নতি হৈ খাব লাগে লক্ষীমাই লক্ষী লগ দিয়ক সকলোকে সেইবোৰ নিজৰটো কথা ভাবিলে নহ'ব এয়াই দেখুৱালোঁ আপোনালোকক আজি থুল মূলকৈ নিয়মত পাতিলোঁ কিন্তু শেষত আকৌ বা ক'বই লাগিব জুবিন দাৰ কাৰণে আমি ইমান জাক জমকতা কৰিব চেষ্টা নকৰিলোঁ ধন্যবাদ আৰু শেষত সেইটোৱে ক'লোঁ জয় জুবিন দা জয় জুবিন দা অমৰ হওক লক্ষী পূজাৰ দিনা পঢ়ি আহিলে ভালে লাগে ঘৰৰে হওক যি হওক আহিছে এইবিলাক বাবু আহিছে ভাল লাগিছে ন হয় নাই ভাল লাগিছে অহাৰ কাৰণে বোলক প্ৰসাদৰ কাৰণে বোলো এইবিলাক এইবিলাক বোলক আহিম এতিয়া আমি প্ৰসাদৰ কাৰণে যাওঁ হয় মা আমাৰ খুৰাহঁতে আহিছে প্ৰসাদ দিব লাগে প্ৰসাদ দিব লাগে ভিতৰলৈ বহি যাওক এই ধৰাখনলৈ ল'লে হ'ব আমাৰ আহিছে আৰু বহক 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 প্ৰসাদ দিব লাগিব লক্ষী পূজা বুলি আজিলৈ ভিডিঅ'টো সামৰণি মাৰিছোঁ লক্ষী পূজা বুলি ইয়াক আগবঢ়ালোঁ আপোনালোকক কেনেকৈ দিওঁ আমি পৰিচালনা কৰিলোঁ ধন্যবাদ